স্বাগতম জানাইছো দুটো সংবাদলৈ দুপৰীয়া সমষ্টি কংগ্ৰেছৰ পাৰ্টি অফ ৰকিবুল হোসেন হাই কমাণ্ডৰ ইংগিত তৎপৰ ৰকিবুল হোসেন দিছপুৰ বিধায়ক আবাসত ৰকিবুল হোসেনৰ বৈঠকত উপস্থিত বহু কেইগৰাকী কংগ্ৰেছ বিধায়ক বিধায়ক জাকিৰ হোসেন চিকদাৰৰ বিধায়ক আবাসত অনুষ্ঠিত বৈঠকখন ধুবুৰী সমষ্টিৰ নিৰ্বাচনী ৰণনীতি প্ৰস্তুতৰ বাবে এই বৈঠকৰ আয়োজন বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিবলৈ সাজু ৰকিবুল হোসেন ইতিমধ্যে প্ৰায় চূড়ান্ত হৈছে ৰকিবুল হোসেনৰ প্ৰাৰ্থিত্ব 8 মাৰ্চত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ কথা আছিল কিন্তু তাৰ পূৰ্বে চূড়ান্ত হৈছে ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম 8 মাৰ্চত ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ বৈঠকত চূড়ান্ত হ'ব হেনো প্ৰাৰ্থী তালিকা 7, 8 আৰু 9 মাৰ্চত হ'বলগীয়া বৈঠকত অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰাৰ্থী তালিকা ঘোষণা বিলম্ব হোৱাক লৈ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হোসেন চিকদাৰৰ স্পষ্টীকৰণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজেৰে নিৰ্বাচন কৰাৰ বাবে সময়ৰ প্ৰয়োজন হ'বই কংগ্ৰেছৰ ৰজাৰ শাসনত চলা দল নহয় বুলি কৰিলে মন্তব্য ৰাজ্যৰ তিনিখন জিলাৰ বিকাশ যাত্ৰা লক্ষীমপুৰ ডিব্ৰুগড় আৰু তামোলপুৰত চৰকাৰৰ বিকাশৰ যাত্ৰা তিনিখন জিলাত 1552 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি শিলান্যাস আৰু ভূমিপূজন লক্ষীমপুৰ আৰু ডিব্ৰুগড়ত উপস্থিত হোৱা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শিলান্যাস কৰিলে আৰু লগতে তামোলপুৰত মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু প্ৰমোদ বৰৰ উপস্থিতিত শুভাৰম্ভণি কৰিলে প্ৰকল্পৰ লক্ষীমপুৰৰ বিহপুৰীয়াত 100খন বিচনাযুক্ত জিলা চিকিৎসালয়ৰ শিলান্যাস কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই চিকিৎসালয়ত 3টা মডুলাৰ অস্ত্ৰোপচাৰৰ কক্ষ থাকিব 112 কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'ব জিলা চিকিৎসালয় লক্ষীমপুৰৰ চুকুলি ভৰিয়াত সন্মিলন কেন্দ্ৰৰ উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে 120খন আসন সম্বলিত আলোচনা কক্ষ 3টা VIP কক্ষ অত্যাধুনিক বিশ্ৰাম কক্ষ থাকিব 16 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া এই সন্মিলন কেন্দ্ৰটো লক্ষীমপুৰত 679 কোটি টকা ব্যয় সাপেক্ষে আন 46টা প্ৰকল্পৰ শুভাৰম্ভণি লগতে শিলান্যাস কৰিলে আৰু ইয়াৰ পিছতে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে 745 কোটি টকাৰে 76টা প্ৰকল্প আনহাতে তামোলপুৰত 199 কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'বলগীয়া সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰী আৰু ইফালে 62 কোটি টকা ব্যয়ৰে আন 19টা প্ৰকল্পৰ শুভাৰম্ভণি কৰিছে নাহৰকটীয়াৰ নামচাঙত দেশৰ সৰ্ববৃহৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কলনী হল উন্মোচন মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে কলনী 32 বিঘা ভূমি সামৰি নিৰ্মাণ কৰা এই কলনীখনত 113গৰাকী হিতাধিকাৰীয়ে 4 সীমাসহ 1টাকৈ ঘৰ সজাই দিয়া হৈছে এই কলনীখনত প্ৰতিটো ঘৰৰ বাবদ 1,50,000 টকা কলনী পথ পকীকৰণৰ বাবে 49,00,000 টকা জল জীৱন মিছনৰ জৰিয়তে বিশুদ্ধ খোৱা পানী যোগানৰ নামত 1,18,00,000 টকা ব্যয় কৰিছে ৰাজ্য চৰকাৰে পথৰ দাঁতিৰ সৌৰ ব্যৱস্থাৰ বাবদে 9,99,000 টকা আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰ নামত 25,00,000 টকা ইতিমধ্যে ব্যয় কৰিছে ৰাজ্য চৰকাৰে পথৰ ওপৰত এখন আদৰ্শ গাঁও থকাৰ দৰে সকলো সা সুবিধা থাকিব এইখন আদৰ্শ কলনী ঠিকাদাৰক টোপ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে নাৰায়ণপুৰত আধাৰশিলা স্থাপন কৰা জিলা হাস্পতালখন 24 মাহৰ ভিতৰত নিৰ্মাণ কৰিব লাগিব এই হাস্পতালখন 18 মাহত নিৰ্মাণ কৰিব পাৰিলে ঠিকাদাৰে 3 কোটি টকা পুৰস্কাৰ পাব বুলিও মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে স্বামীৰ মতে ভোট দিবনে আপোনালোকৰ মতে ভোট দিব বুলি মহিলাসকলক প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মহিলাসকলক উদ্দেশ্যি মুখ্যমন্ত্ৰীয়ে ক'লে যে মহিলাসকলক স্বাৱলম্বী হ'বলৈ চৰকাৰে আঁচনিৰ জৰিয়তে টকা দিছে আৰু ভালদৰে টকা খৰচ কৰিলে আৰু টকা দিয়া হ'ব এতিয়াৰে পৰা মেট্ৰিকৰ পৰীক্ষা পাছ কৰি কলেজত নাম ভৰ্তি কৰা ছোৱালীৰ খৰচৰ বাবদ 10,000 টকা বেংক একাউণ্টত সোমোৱাই দিয়া হ'ব আৰু স্নাতকত নাম ভৰ্তি কৰা ছোৱালীৰ খৰচৰ বাবদ 12,500 টকা আৰু স্নাতকোত্তৰত নাম ভৰ্তি কৰা ছোৱালীৰ খৰচৰ বাবদ চৰকাৰে দিব 15,000 টকা মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ এদিন পূৰ্বে সন্ধিয়া লক্ষীমপুৰত বন্তি প্ৰজ্বলনেৰে মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনালে লক্ষীমপুৰবাসীয়ে লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাৰ পৃষ্ঠপোষকতাত বন্তি প্ৰজ্বলন অনুষ্ঠানত ভাগ ললে বহু লোকে বুধবাৰে লক্ষীমপুৰত 806 কোটি টকা প্ৰকল্প মুকলি তথা আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে আজমলে 6 বা 7 বছৰীয়া ল'ৰা ছোৱালীৰ বিয়া হোৱা দেখুৱাই দিব পাৰিলে ৰাজনীতি এৰিব হেনো বদৰুদ্দিন আজমলে আৰু নোৱাৰিলে ৰাজনীতি এৰিব লাগিব মুখ্যমন্ত্ৰীয়ে প্ৰয়োজন হ'লে উচ্চতম ন্যায়ালয়লৈও যাবলৈ সাজু হৈছে বদৰুদ্দিন আজমল পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক AIUDF বদৰুদ্দিন আজমল পুনৰবাৰ হৈছে আক্ৰমণাত্মক আৰু পহিহাতৰ AIUDFৰ প্ৰচাৰ সভাত কংগ্ৰেছৰ তীব্ৰ সমালোচনা আজমলৰ কংগ্ৰেছে সংখ্যালঘু ৰাইজক গোলাম আৰু ভিখাৰী বনালে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে চিআইডি কাৰ্যালয়ত হাজিৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত চিআইডি কাৰ্যালয়ত হাজিৰ হয় দেৱব্ৰত শইকীয়া আৰু চিআইডিৰ জ্যেষ্ঠ বিষয়াৰ ঘটনা সন্দৰ্ভত জেৰা কৰিলে দেৱব্ৰত শইকীয়া
সিআইডি কার্যালয়ত হাজির হওয়ার পূর্বে বুধবারে দেবব্রত শইকীয়ার বাসগৃহ সাক্ষাৎ করে ভূপেন বরাই আনহাতে এই গোচরতে বৃহস্পতিবার ভূপেন বরাকো সমন জারি করেছে সিআইডি অবশ্যই পিতৃর শ্রাদ্ধর বাবে বৃহস্পতিবার সিআইডি কার্যালয়ত হাজির নহয় বলে স্পষ্ট করে দিয়েছে ভূপেন বরাই কংগ্রেসের সঙ্গে এতিয়ালৈকে এখনো বুঝা পড়া হওয়া নাই তৃণমূল কংগ্রেসের ইয়াকে লই চাই কংগ্রেসের সঙ্গে রাজ্য তৃণমূল কংগ্রেসের মিত্রতা না থাকিব বলে স্পষ্ট করেছে রিপুণ বরাই মিত্রতার বিষয়টি এতিয়া সম্পূর্ণরূপে কংগ্রেসের উপর নির্ভর করেছে বলে স্পষ্ট করেছে রিপুণ বরাই লোকসভা নির্বাচনের অসমৰ চাৰিটা সমষ্টিত প্ৰাৰ্থী দিবলৈ সাজু হৈছে তৃণমূল কংগ্ৰেছ আৰু কোকৰাঝাৰ ধুবুৰীৰ লগতে লক্ষীপুৰৰ লগতে বৰাক উপত্যকাৰ শিলচৰ অথবা কৰিমগঞ্জত এই দুয়োটাৰ ভিতৰত এটা নিৰ্বাচন খেলাৰ পৰিকল্পনা তৃণমূল কংগ্ৰেছৰ সমাগত লোকসভা নিৰ্বাচনক লৈ সাজু হৈছে প্ৰতিটো ৰাজনৈতিক দল আৰু প্ৰাৰ্থী লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে সকলো টঙালি বান্ধিছে বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াই দৰং ওদালগুৰি সমষ্টিটো ত্ৰিকোণীয়া যুঁজ হলে পাঁচ লাখ ভোটৰ ব্যৱধানত জয় হ'ব বুলি দাবী কৰিছে সাংসদ দিলীপ শইকীয়াই লগতে তৃতীয়বাৰৰ বাবে ৰাইজে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত বহুৱাব বুলি আশা ব্যক্ত কৰিছে সাংসদগৰাকীয়ে টিকট লাভৰ পিছত বৃহস্পতিবাৰে সমষ্টিত ভৰি থব তপন কুমাৰ গগৈয়ে সৌ ভৰিৰ অস্ত্ৰোপচাৰ হোৱাৰ বাবে কিছুদিন বিশ্ৰামত আছিল যোৰহাট সমষ্টিৰ সাংসদগৰাকীয়ে এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সাজু হৈছে তপন গগৈ ইফালে তপন কুমাৰ গগৈ জয় কৰোৱাবলৈ সাজু হৈ পৰিছে সমষ্টিটোৰ দলীয় নেতা কৰ্মী তথা বিষয়ববীয়াসকল আৰু শিৱসাগৰ জিলাৰ ব্লকে ব্লকে বিজেপি কৰ্মীসকলৰ মাজত অনুষ্ঠিত হৈছে সভা আগন্তুক লোকসভা নিৰ্বাচনলৈ কিদৰে সাজু হ'ব দলৰ কাৰ্যকৰ্তাসকলে কি কি ভূমিকা ল'ব তাক লৈ ব্লক পৰ্যায়ত পৰিচালোচনা ডিব্ৰুগড় লোকসভা নিৰ্বাচনত আপৰ প্ৰাৰ্থী মনোজ থানবাৰৰ নেতৃত্বত অসমতো কেজৰিৱাল অভিযান চলিছে ঘৰে ঘৰে গৈ জনসম্পৰ্ক গঢ়ি তুলিছে আপৰ প্ৰাৰ্থীগৰাকীয়ে ডিব্ৰুগড়ত বিভিন্ন অঞ্চলত কেজৰিৱালৰ বাৰ্তালৈ প্ৰচাৰ চলাইছে আপে আৰু বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব আপৰ প্ৰাৰ্থী থানবাৰ দলীয় টিকট লাভৰ পিছতে বুধবাৰে হৈছে প্ৰথমবাৰৰ বাবে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থাকিল কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাৰাচাল বকা চহৰৰ ডিফু বাইপাছৰ পৰা বিজেপিৰ বিশাল কৰ্মী সমৰ্থকক লৈ এক বৃহৎ ৰেলী বাহিৰ কৰা হয় লোকসভা নির্বাচনক লৈ ৰাজ্যৰ সকলো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সৈতে বৈঠক নিৰ্বাচন আয়োগৰ হোটেল ৰেডিশ্যন ব্লুত অনুষ্ঠিত হ'ল এই বৈঠকখন ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা স্পৰ্শকাতৰ ভোটকেন্দ্ৰ কিমান হ'ব তেনে এলেকাত প্ৰয়োজন হ'ব অধিক নিৰাপত্তাৰক্ষীৰ পাহাৰীয়া জিলাসমূহত উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা বাৰু নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰাটো উচিত এনেধৰণৰ বিভিন্ন বিষয়ে আলোচনা কৰিছে নিৰ্বাচন আয়োগে ইতিমধ্যে মঙলবাৰে জনতা ভৱনত নিৰ্বাচন আয়োগে ৰাজ্যৰ মুখ্য সচিব পৱন বৰঠাকুৰ ডিজিপি জি পি সিং আৰু ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ সৈতে তিনিখনকৈ বৈঠকত মিলিত হৈছিল নিৰ্বাচন আয়োগৰ দল আৰু এই বৈঠকৰ পিছতে নিৰ্বাচনৰ দিন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব নিৰ্বাচন আয়োগে শোণিতপুৰৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয় কৰোৱাবলৈ ঘৰে ঘৰে গৈছে বিজেপিৰ নেতা কৰ্মীসকল ঢেকিয়াজুলিৰ চিতলমাৰীৰ হিতাধিকাৰীৰ ঘৰে ঘৰে গৈ বিজেপিৰ নেতা কৰ্মীয়ে মোদীৰ গেৰাণ্টিৰ গুহাৰি পত্ৰ প্ৰদান কৰাৰ লগতে হিতাধিকাৰীৰ ঘৰত নৰেন্দ্ৰ মোদীৰ ফটো সম্বলিত ষ্টিকাৰ লগাইছে তামোলপুৰ জিলা দিনজোৰা কাৰ্যসূচীৰে কেইবাটাও উন্নয়নমূলক কামৰ শুভাৰম্ভণি কৰা হৈছে তামোলপুৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ ভূমি পূজন কৰিলে মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই দুৰ্নীতিগ্ৰস্ত অভিযন্তা ছামেদ আলীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল হৈছে বিশেষ ন্যায়াধীশৰ আদালতত চি এম ভিজিলেন্সে দাখিল কৰিলে চাৰ্জশ্বীট আটাইতকৈ অধিক সম্পত্তি থকাৰ গোচৰত অভিযুক্ত হৈছিল ছামেদ আলী অভিযন্তাগৰাকীৰ বাসগৃহত অভিযান চলাইছিল চি এম ভিজিলেন্সে দোকানত চুৰ কৰিবলৈ আহি বিদ্যুৎস্পৃষ্ট হৈ এটি আঠ বছৰীয়া শিশুৰ কৰুণ মৃত্যু ঘটিছে ঘটনাক লৈ ব্যাপক চাঞ্চল্য মৰাণৰ তিলৈচান কাছমাৰীত সংঘটিত ঘটনা দিগন্ত দিহিঙীয়া নামৰ লোকজনৰ দোকানখনৰ ভিতৰত উন্মুক্তভাৱে থোৱা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু ঘটিছে শিশুটিয়ে চাংচাৰী ধনগোটৰ ঘটনা চাংচাৰী ষ্টেট বেংকৰ সন্মুখৰ পৰা কৌশলেৰে লুটি নিলে দুই লাখ টকা অৱসৰপ্ৰাপ্ত শিক্ষক চক্ৰধৰ নাথৰ গাত বান্ধৰ কেকুৱা লগাই দি লুটি নিলে ধনখিনি ঘটনাস্থলীত চাংচাৰী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত গোৱালপাৰা হোটেল ৰামদিয়াৰ পৰা দুটাকৈ এ টি এম চোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰ দুটা হাৰিয়ানাৰ মহম্মদ হাছিম আৰু বৰপেটা বাঘবৰৰ হুছেইন আলী দুমাহ পূৰ্বে গুৱাহাটীৰ লালমাটিৰ এটা এ টি এমত লুটপাট চলাইছিল চোৰ দুটাই কুলগঞ্জৰ আগমনী ভয়ংকৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ কৰিলে ড্ৰাগছ মাফিয়া ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত হৈছে গোলকগঞ্জ আৰক্ষীৰ জোৱান হৰিদেৱ ভৰালী আগমনীৰ হক বজাৰত আৰক্ষীৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিল অভিযানৰ সময়ছোৱাতে বৃহৎ পৰিমাণৰ ব্ৰাঞ্চ চুগাৰসহ এটা ড্ৰাগছ পেডলাৰক গ্ৰেপ্তাৰ কৰিছে আন্ধাৰৰ কুচুকলো কিন্তু আন কেইবাটাও ড্ৰাগছ পেডলাৰে পলায়ন কৰে পলায়ন কৰা ড্ৰাগছ পেডলাৰ কেইটাৰ সন্ধানত গোলকগঞ্জ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখে গুৱাহাটী মহানগৰীত মুন্নাভা এম বি বি এছ উদালবাকৰা আৰক্ষীৰ জালত পৰিল ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় নামৰ ভুৱা চিকিৎসকটো গ্ৰেপ্তাৰ কৰিছে লালগণেশৰ নিউ মহামায়া মেডিকোছ নামৰ ফাৰ্মাচীৰ পৰা গ্ৰেপ্তাৰ কৰিছে ভুৱা চিকিৎসকজনক দীৰ্ঘদিনৰে পৰা নিউ মহামায়া মেডিকোছ ফাৰ্মাচীত চিকিৎসা চলাই আহিছিল প্ৰেমানন্দ ৰয় পঞ্জীয়ন নম্বৰ জালিয়াতি কৰি চলাই গৈছিল চিকিৎসা মৃত্যুৰ প্ৰমাণ পত্ৰ দিয়াৰ নামতো জালিয়াতি কৰিছিল প্ৰেমানন্দ ৰয়ক জেৰা উদালবাকৰা আৰক্ষীৰ
মহানগৰীৰ দক্ষিণগাঁৱত গাড়ী চুৰিৰ ঘটনা ঘটিছে মঙলবাৰে নিশা 9 বজাত দক্ষিণগাঁও এইচডিএফচি বেংকৰ সন্মুখৰ পৰা চুৰেলটি নিলে চুৰ কৰি নিলে টাটা মেজিক বাহনখন ঘটনা সন্দৰ্ভত বাহনৰ গৰাকী মইনুল হকে ভগদত্তপুৰ আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ ধুবুৰী বিলাসীপাৰা 8 নম্বৰ ৱাৰ্ডৰ এঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চুৰেল উৎপাত চলালে লুটি নিলে 6 লাখ টকাৰ সোণৰ গহনা অভিজিৎ চক্ৰৱৰ্তী নামৰ ব্যক্তিজনৰ ঘৰত চুৰে চলালে চাফাই অভিযান গুৱাহাটী মহানগৰীৰ বৰবাৰীত নিশা গুলীচালনা পাইপ মিস্ত্ৰীয়ে গুলিয়ালে ৰাজমিস্ত্ৰী গুলীত ছাদ্দাম আলী নামৰ লোকজন আহত হৈছে আৰক্ষীৰ জালত পৰিছে আক্ৰমণকাৰী বাপন দেৱনাথ বৰবাৰী স্বদেশী একাডেমীৰ সমীপতে সংঘটিত হৈছে গুলীচালনাৰ ঘটনা পৰকীয়া প্ৰেমৰ বাবে সংঘটিত হৈ গল গুলীচালনাৰ ঘটনা 10 দিন পূৰ্বে বাপনৰ পত্নীক পলুৱাই নিছিল ছাদ্দামে তাকে লৈ দুয়োৰে মাজত ঘটিছিল মনু মালিন্য আৰু আৰক্ষীয়ে ইতিমধ্যে ঘটনাস্থলীৰ পৰা জব্দ কৰিছে পিষ্টলটো ফলে সংকটজনক অৱস্থাত প্ৰতীক্ষা হস্পিটেলত চিকিৎসাধীন হৈ আছে গুলীবিদ্ধ ছাদ্দাম আলী গুলীবিদ্ধ ছাদ্দাম পূৰ্বতকৈ কিছু সুস্থ হৈছে যদিও আই চি ইউতে ৰখা হৈছে ছাদ্দামৰ পৰিয়ালে কথা পাতিছে ছাদ্দামৰ সৈতে বিপৰীতে ঘটনা সন্দৰ্ভত মৌনতা অৱলম্বন কৰিছে ছাদ্দামৰ পৰিয়ালে পোহৰলৈ আহিলে গুৱাহাটীৰ বৰবাৰী গুলীচালনাৰ চাঞ্চল্যকৰ ঘটনাৰ তথ্য ৰাজমিস্ত্ৰী বাপনে কোকৰাঝাৰৰ পৰা ক্ৰয় কৰিছিল 0.9 mm পিষ্টলটো নুৰ ইছলাম নামৰ এজন লোকৰ পৰা পিষ্টলটো ক্ৰয় কৰি লৈছিল বাপনে পিষ্টলটো নাই চৰকাৰী কোনো অনুজ্ঞাপত্ৰ বিগত এটা সপ্তাহত কোকৰাঝাৰৰ পৰা গুৱাহাটীলৈ নিজে পিষ্টলটো লৈ আনিছিল বাপনে আৰু ছাদ্দামে বাপনৰ পত্নীক পলুৱাই নিয়াৰ পিছতে পিষ্টলটো গুৱাহাটীলৈ লৈ আনিছিল বাপনে গুলীচালনা কৰা বাপনৰ ঘৰ হৈছে কোকৰাঝাৰত আনহাতে গুলীবিদ্ধ ছাদ্দামে মৃত্যুৰ সৈতে যুঁজ দিছে বৰ্তমান জি এম চি এইচত সম্প্ৰতি পলাতক বাপনৰ পত্নী উল্লেখযোগ্য যে বুধবাৰে গুলীচালনা কৰা বাপনক হাজিৰ কৰোৱা হৈছে আদালতত দিছপুৰ আৰক্ষীয়ে পুনৰ জিম্মাত ল'ব বাপনক অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী হত্যাকাণ্ডৰ লগত জড়িত আনজনক অভিযুক্ত হাতীগাঁও থানাত আত্মসমৰ্পণ কৰিছে আনজন অভিযুক্তই আৰু হাতীগাঁও ফ্ৰেঞ্চ পথত সংঘটিত হত্যাকাণ্ডটোত জড়িত দুই অভিযুক্ত শ্বহীদুল ইছলাম আৰু বুলবুলে মঙলবাৰে হাতীগাঁও আৰক্ষী থানাত আত্মসমৰ্পণ কৰে পৰিয়াল কেন্দ্ৰিক সম্পত্তিৰ বাবে চুপাৰী কিলাৰ লগাই নিজ ভাতৃৰ হত্যা কৰিছিল জাভেদ আলী ঘটনাৰ এসপ্তাহৰ ভিতৰত মহানগৰ আৰক্ষীয়ে জাভেদ আলীৰ ভাতৃসহ 4জনক গ্ৰেপ্তাৰ কৰিছিল হাতীগাঁও আৰক্ষীয়ে আনহাতে আন দুই অভিযুক্ত দীৰ্ঘদিন ধৰি পলাই থাকি অৱশেষত আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে মঙলবাৰী নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বৰপেটাৰ মন্দিয়ালৈ লৈ যায় দুয়োকে যিখন বাহনেৰে জাভেদ আলীক খুন্দিয়াইছিল শ্বহীদুল ইছলামে বাহনখন লুকুৱাই ৰাখিছিল মন্দিয়া নিশা বাহন উদ্ধাৰৰ বাবে হাতীগাঁও আৰক্ষী উপস্থিত হয় মন্দিয়া শ্বহীদুল ইছলামৰ আই ডিৰ গুডলাক ৰেজেঞ্চিত বুক কৰা হৈছিল তেওঁৰ আই ডিৰে দুটাকৈ ৰুম আৰু বিগত বৰ্ষৰ 26 জুলাইৰ পুৱতি নিশা পৰিকল্পিতভাৱে হত্যা কৰা হৈছিল অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী কলিয়াপুৰত এগৰাকী মহিলাৰ বেংক একাউণ্টত লুটপাট কৰিলে যুৱকে সৰুভগীয়াৰ বন্তি বৰদলৈ নামৰ মহিলাগৰাকীৰ বেংকৰ সমুদায় ধন উঠি নিলে দীপজ্যোতি বৰা নামৰ যুৱকে দীপজ্যোতিয়ে নিজৰ মোবাইল নম্বৰ বন্তি বৰদলৈৰ বেংক একাউণ্টৰ সৈতে লিংক কৰি গুগল পে'ৰ জৰিয়তে লুটি নিলে সকলো ধন 13 মাৰ্চত আধাৰশিলা স্থাপন হ'ব জাগিৰোডৰ ছেমিকণ্ডাক্টাৰ প্ৰকল্পৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰিব জাগিৰোডৰ ছেমিকণ্ডাক্টাৰ প্ৰকল্পৰ পূৰ্বৰ জাগিৰোডৰ কাগজ কলৰ ভূমিত হ'ব ছেমিকণ্ডাক্টাৰ প্ৰকল্পৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিৰে অভিলেখ আৰু সুকন্যা বৰাৰ গোচৰত নাম সাঙুৰ খোৱা হেমেন দাসৰ স্পষ্টীকৰণ মৰিগাঁৱৰ প্ৰাক্তন উপায়ুক্ত হেমেন দাসে নুই কৰিলে সুকন্যা দাস কাণ্ডত জড়িত থকাৰ অভিযোগ বিধানসভাৰ প্ৰধান সচিব হিচাপে পোৱা নিযুক্তিত কোনো অনিয়ম হোৱা নাই বুলিও দাবী কৰিছে হেমেন দাসে 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু প্ৰধানমন্ত্ৰী কাদৰৰ বাবে যুদ্ধকালীন প্ৰস্তুতি এতিয়া কাজিৰঙাত প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়তে যাতে সুন্দৰ তথা সুশৃংখল পৰিৱেশ অটুট থাকে তাৰে পৰিকল্পনাত ব্যস্ত হৈ পৰিছে মন্ত্ৰী আমোলা বিষয়াসকল 8 মাৰ্চৰ নিশা কাজিৰঙাত উপস্থিত হৈ কাজিৰঙা আৰক্ষী অতিথিশালাত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু 9 মাৰ্চত পুৱা প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনাঞ্চল প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে নৰ পথ সজাই পৰাই তোলা হৈছে পহৰা বনাঞ্চলৰ প্ৰৱেশ দুৱাৰ মিহিমুখৰ চৌপাশ নৰ ৰূপ দিয়া হৈছে কাজিৰঙাৰ প্ৰৱেশ দুৱাৰৰ গোটেই অঞ্চলটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথছোৱা সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ পৰ্যটন মন্ত্ৰী জয়ন্তবল্ল বৰুৱা আৰু কৃষিমন্ত্ৰী অতুল বৰা কাজিৰঙাত উপস্থিত হৈ তদাৰক কৰিছে প্ৰস্তুতি কৰিব 250গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু 100গৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব বীৰাচিতৰ প্ৰতিমূৰ্তি আৰু সাহসিকতাৰ মূৰ্তি নামেৰে পৰিচিত হৈ পৰিব অসমৰ সৰ্ববৃহৎ লাচিতৰ এই প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে মাত্ৰ 10 মিনিট সময় কটাব লাচিত মৈদামত ইয়াৰ পিছতে পদপথেৰে মেলেমেটেলি পথাৰৰ বিশাল জনসভাত উপস্থিত হ'বগৈ প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ দিনাই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সাজু হৈছে বিৰোধী কলিয়াবৰত 9 মাৰ্চত 16টা বিৰোধী মঞ্চই বিশাল প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে নগাঁৱতে মন্তব্য অখিল গগৈ কাজিৰঙাৰ উচ্ছেদ
বিরোধী প্রতিবাদৰ গুছৰত নগাঁও জিলা সত্র ন্যায়াধীশৰ আদালতত হাজিৰ হৈ মন্তব্য কৰিছে বিধায়কগৰাকীয়ে নিবৰগড় কেন্দ্ৰ কাৰাগাৰৰ কাৰাবন্দী অমৃতপালৰ সহযোগী কুলবন্ত সিং আৰু হতৰিত গুৰমিত সিংক এমচিএইচত ভৰ্তি কৰা হৈছে মালবাৰী নিশা অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন দুয়োজন অসম চিকিৎসা মহাবিদ্যালয় হাস্পতাল সংকটজনক অৱস্থাত ভৰ্তি কৰা হৈছে কাৰাবন্দী কুলবন্ত বঙাইগাঁৱৰ দেউৰীপাৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পো দুৰ্ঘটনাত নিহত নিহত এজন আহত দহগৰাকী যাত্ৰী দুৰ্ঘটনাত মৃত্যু বিশু চৌধুৰী নামৰ লোকজন মঙলবাৰী নিশা সংঘটিত দুৰ্ঘটনাত আহত হৈছে দহজন আৰু দহজনৰ ভিতৰত চাৰিজনৰ অৱস্থা অতি সংকটজনক আহত ছয়জনক বঙাইগাঁও চিভিল হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু আহত আন চাৰিজনক উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত স্থানান্তৰিত কৰা হয় দুৰ্ঘটনা সংঘটিত কৰিয়ে ফৰ্চুনাৰ বাহনসহ পলায়নৰ চেষ্টা চালকৰ পৰৱৰ্তী সময়ত উত্তৰ হালমৰা আৰক্ষীয়ে জব্দ কৰিছে ফৰ্চুনাৰ বাহনখন ফৰ্চুনাৰখনত আছিল তিনি সুৰাসক্ত যুৱক এগৰাকী যুৱতী ঘটনা সন্দৰ্ভত বঙাইগাঁও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে টেম্পত অহা লোকসকল আছিল কেটাৰিং গ্ৰুপৰ সদস্য নিশা মহানগৰীৰ ধাৰাবাহিক দুৰ্ঘটনাক লৈ যান বাহন আৰক্ষী আৰু পৰিবহণ বিভাগৰ কাম কাজ অক্ষুণ্ণ জিলা আয়ুক্ত সুমিত চাটাৱান আৰু দুৰ্ঘটনা ৰোধ কৰিবলৈ দুয়োটা বিভাগক ব্যৱস্থা ল'বলৈ নিৰ্দেশনা দিলে জিলা আয়ুক্তগৰাকী আৰু এই নিৰ্দেশৰ পিছতে নিশা ৰাজপথত সুৰাপায়ী চালকৰ বিৰুদ্ধে চলিল অভিযান বটদ্ৰৱাৰ ৰায়দঙীয়া বটদ্ৰৱা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ অনুষ্ঠিত হয় নাগৰিক সভা থান পৰিচালনা সমিতিৰ একাংশ সদস্য আৰু সম্পাদকৰ বিত্তীয় কেলেংকাৰী তদন্তৰ বাবে জিলা প্ৰশাসনৰ লগতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিলে ৰাইজে বটদ্ৰৱা থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ শইকীয়াৰ বিৰুদ্ধে বিত্তীয় কেলেংকাৰী গোটৰ অভিযোগ ধন সোণকে ধৰি বিত্তীয় কেলেংকাৰী সন্দৰ্ভত উচিত তদন্ত বিচাৰি বটদ্ৰৱা ৰায়দঙীয়াত অনুষ্ঠিত হ'ল নাগৰিক সভা বটদ্ৰৱা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ বৃহত্তৰ ৰায়দঙীয়া অঞ্চলৰ বাৰখনকৈ গাঁৱৰ ৰাইজ উপস্থিত থাকে নাগৰিক সভাখনৰ ঘটনাৰ উচিত তদন্তৰ দাবী স্থানীয় দিছে কোকৰাঝাৰ নৰুত্ব পৰীক্ষা গৃহ কাৰ্যক্ষম কৰাৰ দাবীত আপচয় কৰিলে প্ৰতিবাদ আৰু বুধবাৰে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰ প্ৰাংগণত কোকৰাঝাৰ জিলা কমিটি এফচুৱে দুঘণ্টীয়া প্ৰতিবাদী অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে মঙলবাৰৰ পৰা ডিমৰীয়া পুনৰ সক্ৰিয় হৈছে আছু পূৰ্বৰ ডিমৰীয়া আছুৰ পৰিৱৰ্তে এতিয়াৰে পৰা সোণাপুৰ আৰু ক্ষেত্ৰীয় আঞ্চলিক নামেৰে ডিমৰীয়াত কাম কাজ চলাব আছুৱে মঙলবাৰৰ পৰা সোণাপুৰ আঞ্চলিক গঠন হোৱাৰ বিপৰীতে আগন্তুক এটা মাহৰ ভিতৰত সক্ৰিয় কৰা হ'ব ক্ষেত্ৰীয় আঞ্চলিক ছাত্ৰ সন্থা উল্লেখযোগ্য যে অনুশাসন ভংগ কৰাৰ বাবে কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাই ভংগ কৰি দিছিল ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাক আৰু প্ৰায় এটা বৰ্ষৰ অন্তত মঙলবাৰৰ পৰা কেন্দ্ৰীয় সমিতিৰ নেতৃত্ব পুনৰ গঠিত হ'ল সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থা বছৰ বছৰ ধৰি উন্নয়নৰ মুখ নেদেখা এখন গাঁও পানবাৰী হাবি গাঁওখন উন্নয়নৰ নামত গাঁওখনৰ ৰাইজে বঞ্চনাৰ বলি হৈ আহিবলগীয়া হৈছে যাতায়াত চিকিৎসা বিশুদ্ধ খোৱা পানী একোৰে সুবিধা নাই এইখন গাঁও ৰঙাপুৰত পাঁচটা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী নন্দিতা গাৰ্লছাই ফুলগুৰিৰ পি এম শ্ৰী কদমতল উচ্চ মাধ্যমিক বিদ্যালয়খনত মন্ত্ৰীগৰাকী উপস্থিত হৈ অসম চৰকাৰৰ বিকাশ যাত্ৰাত অংশ হিচাপে পাঁচটা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰীগৰাকীয়ে ঢেকিয়াজুলি ভেৰগাঁৱত ভূ মাফিয়া আব্দুল ৰহমানৰ দপদপনিত এগৰাকী শতাধিকগৰাকী বৃদ্ধ হেৰুৱাইছে দহ বিঘাকৈ মাটি এশ পাঁচ বছৰীয়া বৃদ্ধ যদুনন্দ পালৰ মাটি বিক্ৰী কৰি লুটিছে লাখ লাখ টকা আৰু এক কোটি এঘাৰ লাখ টকাৰ মাটি বিক্ৰী কৰি আব্দুল ৰহমানে বৃদ্ধজনক দিলে মাত্ৰ ষাঠি লাখ টকা গোৱালপাৰাত বিদ্যুৎ বিভাগৰ ৰাজহ কাণ্ড আহিছে পোহৰলৈ গছৰ খুঁটাতে বিদ্যুৎ পৰিবাহী বৈদ্যুতিক তাঁৰ সংযোগ কৰি ৰাখিছে গোৱালপাৰাৰ উলুপাৰা গাঁও দেখিবলৈ পোৱা গ'ল এই দৃশ্য বছৰ বছৰ ধৰি এনেদৰে বিপদসংকুলভাৱে বিদ্যুৎ যোগান ধৰি আহিছে বিদ্যুৎ বিভাগে বাক্সা ডি টি চি পৰিষদৰ উন্নয়নৰ সপোলা স্বৰূপ ওলাই পৰিছে বাক্সা জিলাৰ ভাৰভূটান সীমান্তৰ ডিৰিং নদীৰ ওপৰত থকা ভঙা দলংখনৰ নহ'ল আজিও পুনৰ নিৰ্মাণৰ ব্যৱস্থা যাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে বাৰিষা যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছে বিগত বৰ্ষবোৰৰ দৰে এইবাৰ সমাগত ৰঙালী বিহুলৈ দুহেজাৰখনৰো অধিক থলুৱা গামোচা উৎপাদনৰ লক্ষ্য লৈছে কলিয়াবৰৰ শিপিনী আৰু ৰাজ্যৰ বজাৰত পাৱাৰলুমৰ গামোচা নিষিদ্ধ কৰাৰ বাবে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই সূতাৰ যোগান ধৰিছে নিজ চিলাবন্ধা শিপিনী গাঁৱৰ শিপিনীসকলৰ আই আই টি গুৱাহাটীৰ শিক্ষাৰ্থীসকলৰ সমন্বয় বৈচিত্ৰ্য আৰু কলাত্মক সাংস্কৃতিক সমাৰোহ আলচেৰিংগা আৰু বৃহস্পতিবাৰৰ পৰা 10 মাৰ্চলৈকে চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বৃহৎ সমাৰোহ এইবাৰৰ 28 সংখ্যক আলচেৰিংগাত 250 জন প্ৰতিযোগীয়ে 47টা ইভেণ্টত অংশগ্ৰহণ কৰিব পশ্চিম গুৱাহাটীৰ তাঁতিবামা 9টাকৈ শগুনৰ মৃত্যু ঘটিছে আহত 4টা ইয়াৰে এটা হৈছে লাহিটুটীয়া প্ৰজাতিৰ আৰু বাকীকেইটা হৈ হিমালয়ান গ্ৰিফন প্ৰজাতি হিমালয়ান গ্ৰিফন আৰু ইফালে একমাত্ৰ জনসাধাৰণৰ অসচেতনতা আৰু একাংশ লোকৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এনেদৰে মৃত্যু ঘটিছে শগুনৰ মাজুলী কমলাবাৰী ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হেঙুল থিয়েটাৰ উপভোগ কৰিবলৈ অহা একাংশ দৰ্শকৰ উদণ্ড আচৰণত ক্ষোভিত হৈ পৰিল অভিনেতা ৰবি শৰ্মা মঙলবাৰে অন্তিম নিশা চলা বনৰজা নাটকখনৰ অভিনয়ৰ মাজতে এচাম উদণ্ড দৰ্শকৰ উৎপাতত হাত জোৰ কৰি অসভ্যালি নকৰিবলৈ অভিনেতাগৰাকীয়ে আবেদন কৰিলে
গুৱাহাটী বিশ্ববিদ্যালয়ত ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020ৰ প্ৰয়োগৰ ওপৰত এখন কৰ্মশালা নতুন দিল্লীৰ ICSSRৰ সহযোগত চলোৱা প্ৰকল্পৰ অধীনত এই কৰ্মশালাৰ আয়োজন কৰা হয় মঙলবাৰে এই কৰ্মশালাৰ আৰম্ভণি কাৰ্যসূচী পৰিচালিত কৰে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য দীপক কুমাৰ শৰ্মাই কৰ্মশালাখনৰ প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক স্মৃতি কুমাৰ সিনহা লগতে উত্তৰ পূব পাৰ্বত্য বিশ্ববিদ্যালয়ৰ অধ্যাপক প্ৰভা শংকৰ শুক্লা লগতে অধ্যাপক ৰাজকুমাৰ গিৰিধৰ সিং আৰু অধ্যাপক শিখৰ কুমাৰ শৰ্মা অধ্যাপিকা ডক্টৰ মৌচুমী বৰা ডক্টৰ সঞ্জীৱ নিগম বম আদি কেইবাগৰাকী বিশিষ্ট সমল ব্যক্তি অংশগ্ৰহণ কৰে কৰ্মশালাৰ অন্তিম কাৰ্যসূচী পৰিচালনা কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ জ্যেষ্ঠ অধ্যাপিকা মঞ্জুলা দেৱীয়ে আৰু 50গৰাকীৰো অধিক অংশগ্ৰহণকাৰীয়ে অংশগ্ৰহণ কৰা এই কৰ্মশালাৰ অন্তিম সত্ৰত প্ৰমাণ পত্ৰসমূহ বিতৰণ কৰা হয় শলাগৰ শৰাই আগবঢ়াই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ ভাগ্যশ্ৰী শৰ্মাই কৰ্মশালাত উপস্থিত থাকে প্ৰকল্প সহযোগী সুদেশনা বৰদলৈ হিমাদ্ৰী শৰ্মা আৰু ক্ষেত্ৰ গৱেষিকা শ্ৰীমতী হিমাশ্ৰী চাহু প্ৰকল্পটোৰ সমন্বয়ক গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ সুদেশনা ভট্টাচাৰ্যই কাৰ্যসূচীসমূহ পৰিচালনা কৰে 12 ঘণ্টাত 120 কিলোমিটাৰ মাৰাথন দৌৰি ৰাজ্যত অভিলেখ এক গঢ়িবলৈ ৰঙামাটিৰ ৰাজ ৰবি দাস আৰু মুনিন্দ দাসে সাজু হৈছে ৰঙামাটিৰ পৰা কাজিৰঙালৈ কাজিৰঙাৰ পৰা আকৌ ৰঙামাটিলৈ মাৰাথন দৌৰি আছাম বুক অফ ৰেকৰ্ডত স্থাপন স্থান দখলৰ লক্ষ্য দুয়োপকৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত দুদিনীয়াকৈ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰী পূজা যাৰ বাবে শোণিতপুৰ জিলা প্ৰশাসনৰ লগতে আৰক্ষী প্ৰশাসনেও বিশেষ গুৰুত্ব আৰোপ কৰিছে নলবাৰী ভোজকুচিৰ জগন্নাথ নামঘৰত মণিকূট মহাপ্ৰভু জগন্নাথৰ বিগ্ৰহ স্থাপন মহোৎসৱ এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে মহোৎসৱ জামগৃহত দুটীয়া হাতেৰে নিৰ্মাণ কৰা কাঠ বাঁহৰ গগনা আৰু জাপিৰ লগতে পেঁপা গগনা টকাই লাভ কৰিছে ব্যাপক চাহিদা ঘৰতে হস্তনিৰ্মিত এই সামগ্ৰী ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি স্বনিৰ্ভৰশীলতাৰ নিদৰ্শন দাঙি ধৰিছে ঋণটো শইকীয়াই বুধবাৰে উপস্থাপন কৰা হ'ল জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰমেন চন্দ্ৰ বৰঠাকুৰৰ গ্ৰন্থ বুলডোজাৰ ৰাজনীতি বৰবাৰী আকলান ক্লাবত আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছে বুলডোজাৰ ৰাজনীতি শীৰ্ষক এই গ্ৰন্থখন দুধনৈৰ কুহুম ফুলা বিলত মাছ ধৰা উৎসৱ চলিছে প্ৰায় 300 অধিক লোকে একেলগে মাছ ধৰিলে কুহুম ফুলা বিলখনত আজি পানীৰ মাজেৰে দেশৰ প্ৰথমটো মেট্ৰ ৰেল পথ মুকলি হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কলকাতাৰ মেট্ৰ' ইষ্ট ৱেষ্ট কৰিডৰ হাওৰা ময়দান এছপ্লেনেড এই ছেকশ্যন ভূপৃষ্ঠৰ 30 মিটাৰ তলেৰে 4.8 কিলোমিটাৰ দৈৰ্ঘৰ ইষ্ট ৱেষ্ট কৰিডৰটো নিৰ্মাণ কৰা হৈছে পানীৰ তলেৰে যোৱা এই মেট্ৰ' ৰেল পথ নিৰ্মাণৰ ব্যয় 4,965 কোটি টকা প্ৰধানমন্ত্ৰী মোদীয়ে 5 দিনৰ ভিতৰত বুধবাৰৰ দিনটো হ'ব দ্বিতীয়বাৰৰ বাবে কলকাতা ভ্ৰমণ আৰু প্ৰধানমন্ত্ৰীয়ে পানীৰ তলেৰে মুকলি কৰাৰ লগতে মুকলি তথা আধাৰশিলা স্থাপন কৰিব 15,400 কোটি টকাৰ আন কেইবাটাও প্ৰকল্প প্ৰধানমন্ত্ৰীগৰাকীৰ বিয়লি শেহতীয়াকৈ বিতৰ্কৰ কেন্দ্ৰবিন্দু হৈ পৰা সন্দেশখালীৰ সমীপৰে বাৰাছত এখন জনসভাতো অংশ ল'ব আৰু বিশ্বজুৰি ফেচবুক ইনষ্টাগ্ৰাম অচল হৈ পৰাৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন মেটা প্ৰায় 100 মিলিয়ন মাৰ্কিন ডলাৰ লোকচানৰ সন্মুখীন কাৰিকৰী বিজুতিৰ বাবে হঠাৎ মঙলবাৰে 1 ঘণ্টাৰো অধিক সময় অচল হৈ পৰিছিল ফেচবুক ইনষ্টাগ্ৰাম বুধবাৰৰ পৰা দিল্লীলৈ পুনৰ কৃষকৰ পদযাত্ৰা দিল্লী সীমান্তত আৰক্ষী কটকটীয়া নিৰাপত্তা বেষ্টনী টিকৃত সিংহ লগতে গাজীপুৰ সীমান্তত মেট্ৰ আৰু বাছ আস্থানৰ নিৰাপত্তাৰক্ষীৰ সংখ্যা বাঢ়িছে ইয়াৰ সৈতে বিদায় লৈছো নমস্কাৰ